ভয়ঙ্কর হত্যাকাণ্ড মাতৃপুত্রক হত্যার চেষ্টা সুবুরিয়ার দাঁড়ে মাতৃপুত্রক আক্রমণ করে প্রতিবেশীর আত্মহত্যা তিন বছরীয় শিশুর থিতাতে মৃত্যু মাতৃ সংকটজনক অবস্থাত চিকিৎসাধীন জাগিরোডৰ নেলি কার্বি আংলং সীমান্তবর্তী আগ্রাকুচিত সংঘটিত হল এই লোমহর্ষক হত্যাকাণ্ড বাবু পাহাড়িয়া নামৰ এজন লোকে নিজৰ প্ৰতিবেশী এগৰাকী মহিলা আৰু তিনি বছৰীয়া সন্তানক দাঁড়ে খপিয়ায় পিছত নিজেও আত্মহত্যা কৰে এই আক্ৰমণৰ ফলত থিতাতে মৃত্যু হয় কণমানিটিৰ ইফালে শিশুটিৰ মৃত্যু হোৱাৰ লগতে মণি পাহাড়িয়া নামৰ শিশুটোৰ মাতৃগৰাকীক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় মই দোকানত ওলাই গৈছিলোঁ এই বাবু কোৱা ল'ৰাটোৱে আহি পেলাই মই বোৱাৰীটোক আৰু মোৰ পোৱালি এটাক কাটি হত্যা কৰি পেলালে মই দোকানৰ পৰা আহোঁ মানে মোৰ ভাইটিটোক লুৰুৱাই দাঁত লৈ পেলাই লুৰুৱাই লৈ যাওঁতে তাকো কাটিবৰ কাৰণে লুৰুৱাইছিলে আহি পেলাই ঘৰৰ ভিতৰত সোমাই ই আছিলে জীৱ মানে ডিঙিত ৰুচি লগাই নিজে মৃত্যু হ'লে মঙ্গলবাৰে পুৱাৰ ভাগত সংঘটিত এই ঘটনাৰ সময়ত মহিলাগৰাকীৰ ঘৰত উপস্থিত নাছিল স্বামী ইফালে এই হত্যাকাণ্ড সংঘটিত কৰি পিছত নিজেও আত্মহত্যা কৰে বাবু পাহাৰীয়া নামৰ ব্যক্তিজনে কি কাৰণে এই হত্যাকাণ্ড সংঘটিত কৰিলে সেয়া এই পৰ্যন্ত পোহৰলৈ অহা নাই ইফালে ঘটনাস্থলীত কাৰ্বি আংলং আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত আৰু চব্জি কাটি থকা অৱস্থাতে বাবু পাহাৰীয়া নামৰ এজন যুৱকে আহি প্ৰথমতে তেওঁৰ শিশুটিক হত্যা কৰে ডিঙিত দাৰ ঘাপ দি হত্যা কৰে তাৰপিছত তেওঁৰ মাতৃকো দাৰে ঘাপ মাৰে তাৰপিছত তাৰ যোনজন স্বামী আছিলে বিপুল পাহাৰীয়া তেওঁকো দাৰে দৌৰায় তাৰপিছত তেওঁক নাপায় সি নিজে আহি তেওঁৰ ঘৰত আহি নিজে চিপ জৰি লৈ সি নিজে হত্যা হৈ যায় অৱজ্যোতি ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এক ভয়ঙ্কর হত্যাকাণ্ড মাতৃপুত্রক হত্যার চেষ্টা সুবুরিয়ার দাঁড়ে মাতৃপুত্রক আক্রমণ করে প্রতিবেশীর আত্মহত্যা তিন বছরীয় শিশুর থিতাতে মৃত্যু মাতৃ সংকটজনক অবস্থাত চিকিৎসাধীন জাগিরোডৰ নেলি কার্বি আংলং সীমান্তবর্তী আগ্রাকুচিত সংঘটিত হল এই লোমহর্ষক হত্যাকাণ্ড বাবু পাহাৰীয়া নামৰ এজন লোকে নিজৰ প্ৰতিবেশী এগৰাকী মহিলা আৰু তিনি বছৰীয়া সন্তানক দাঁড়ে খপিয়ায় পিছত নিজেও আত্মহত্যা কৰে এই আক্ৰমণৰ ফলত থিতাতে মৃত্যু হয় কণমানিটিৰ ইফালে শিশুটিৰ মৃত্যু হোৱাৰ লগতে মণি পাহাৰীয়া নামৰ শিশুটোৰ মাতৃগৰাকীক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় মই দোকানত ওলাই গৈছিলোঁ এই বাবু কোৱা ল'ৰাটোৱে আহি পেলাই মই বোৱাৰীটোক আৰু মোৰ পোৱালি এটাক কাটি হত্যা কৰি পেলালে মই দোকানৰ পৰা আহোঁ মানে মোৰ ভাইটিটোক লুৰুৱাই দাঁত লৈ পেলাই লুৰুৱাই লৈ যাওঁতে তাকো কাটিবৰ কাৰণে লুৰুৱাইছিলে আহি পেলাই ঘৰৰ ভিতৰত সোমাই ই আছিলে জীৱ মানে ডিঙিত ৰুচি লগাই নিজে মৃত্যু হ'লে মঙ্গলবাৰে পুৱাৰ ভাগত সংঘটিত এই ঘটনাৰ সময়ত মহিলাগৰাকীৰ ঘৰত উপস্থিত নাছিল স্বামী ইফালে এই হত্যাকাণ্ড সংঘটিত কৰি পিছত নিজেও আত্মহত্যা কৰে বাবু পাহাৰীয়া নামৰ ব্যক্তিজনে কি কাৰণে এই হত্যাকাণ্ড সংঘটিত কৰিলে সেয়া এই পৰ্যন্ত পোহৰলৈ অহা নাই ইফালে ঘটনাস্থলীত কাৰ্বি আংলং আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত আৰু চব্জি কাটি থকা অৱস্থাতে বাবু পাহাৰীয়া নামৰ এজন যুৱকে আহি প্ৰথমতে তেওঁৰ শিশুটিক হত্যা কৰে ডিঙিত দাৰ ঘাপ দি হত্যা কৰে তাৰপিছত তেওঁৰ মাতৃকো দাৰে ঘাপ মাৰে তাৰপিছত তাৰ যোনজন স্বামী আছিলে বিপুল পাহাৰীয়া তেওঁকো দাৰে দৌৰায় তাৰপিছত তেওঁক নাপায় সি নিজে আহি তেওঁৰ ঘৰত আহি নিজে চিপ জৰি লৈ সি নিজে হত্যা হৈ যায় অৱজ্যোতি ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট